My dear student, তোমালোকে সকলোৱে ভালে আছা? আজি আমি তোমালোকৰ অংকুৰণ পুথিখনৰ পৃষ্ঠা নম্বৰ 6 জোনাকৰ জেউতি নামৰ পাঠটিৰ বিষয়ে আলোচনা কৰিম আৰু এই পাঠটিত মূল তত্ত্ব বিষয়বস্তু কি তাৰ বিষয়ে আমি আজি বিশদ আলোচনা কৰিম। প্ৰথমতে তোমালোকে নিজৰ কিতাপখন উলিয়াই লোৱা আৰু লগতে বহি কেইখনো উলিয়াই লবা আৰু বহি কেইখন উলিয়াই লৈ তোমালোকে এনে ধৰণে আঁচপানি লোৱা। আঁচপানি তোমালোকে ইয়াত লিখিবা তাৰিখ টান, ইয়াত লিখিবা চন আৰু ইয়াত লিখিবা আজি তাৰিখ 5 তাৰিখ 6 মাহ 2021। ইয়াৰ পাছত তোমালোকে পাঠটোৰ নাম জোনাকৰ জেউতি, জোনাকৰ জেউতি, জোনাকৰ জেউতি। জোনাক এটা পুথিভঁৰালৰ নাম আৰু জেউতি বিভিন্ন ধৰণৰ কিতাপ, জ্ঞান তত্ত্ব হওক বা বিভিন্ন ধৰণৰ গ্ৰন্থ হওক, যিবিলাক কিতাপৰ পৰা আমি সৎ জ্ঞান পাওঁ, জ্ঞানৰ পোহৰ পাওঁ, সেই পোহৰৰ নাম দিয়া হৈছে জ্যোতি। আৰু সেই জ্যোতি য'ত থাকিব সেই থকা ঠাইডোখৰৰ নাম দিয়া হৈছে জোনাক। পুথিভঁৰালটোৰ নাম দিয়া হৈছে জোনাক। আৰু এই জোনাকৰ জেউতি নামৰ মূল বিষয়তে আছে দুজন ব্যক্তি, বন্ধুৰ এজন হ'ল মুকুট আৰু আনজন হ'ল নিয়ৰ। এই দুজন বন্ধু মুকুট আৰু নিয়ৰ। মুকুট এজন গাঁৱৰ বাসিন্দা আৰু নিয়ৰ হ'ল চহৰত থকা তেওঁৰ বন্ধু। এই মুকুটে নিয়ৰলৈ এখন পত্ৰ লিখিছে, যিখন পত্ৰত তেওঁৰ গাঁৱৰ বিষয়লৈ নিজৰ মনোভাৱ প্ৰকাশ কৰিছে। লগতে গাঁওখনত কি হৈ আছে এই বিষয়লৈ মনৰ বাৰ্তা প্ৰেৰণ কৰি এখন চিঠি লিখিছে। চিঠিখনত বিভিন্ন কথা সাঙুৰি লৈছে। গাঁৱত এটা পুথিভঁৰাল স্থাপিত হৈছে, তাৰ নাম দিয়া হৈছে জোনাক। আৰু সেই জোনাক পুথিভঁৰালটি উদ্বোধন কৰিবলৈ গাঁওবুঢ়াক নিমন্ত্ৰণ জনোৱা হৈছে আৰু পুথিভঁৰালটি ৰক্ষণাবেক্ষণৰ কাৰণে এজন বিশেষ ব্যক্তিক দায়িত্ব অৰ্পণ কৰিছে। লগতে সেই পুথিভঁৰাললৈ গাঁৱৰ বিশিষ্ট ব্যক্তিয়ে কিতাপ দান কৰাও ইয়াত উল্লেখ কৰা হৈছে। লগতে নালন্দা বিশ্ববিদ্যালয়ৰ কথাও উল্লেখ কৰা হৈছে। মুকুটে নিয়ৰলৈ লিখা চিঠিখনত কেইটামান কথা তোমালোকে নিশ্চয় অনুভৱ কৰিব পাৰিবা যে আজিৰ দিনত মোবাইল, বিভিন্ন ধৰণৰ বাতৰি কাকত, লগতে টেলিভিছন, ৰেডিঅ', মোবাইল, দূৰদৰ্শন ইত্যাদি বিভিন্ন ধৰণৰ মাধ্যম ওলালে, যি মাধ্যমৰ যোগেদি আমি নিজৰ মনৰ ভাৱ প্ৰকাশ কৰিব পাৰোঁ। কিন্তু তেতিয়া সেই সুবিধা নাছিল। তেতিয়া চিঠিৰ দ্বাৰা মনৰ ভাৱ, মনৰ কথা প্ৰকাশ কৰিবলৈ মাধ্যম হিচাপে ব্যৱহাৰ কৰা হৈছিল। হয়তো তোমালোকে নাজানা, এইখন এখন চিঠি। ইয়াক কোৱা হয় লেফাফা অসমীয়াত, আৰু ইয়াৰ ভিতৰতে বাহুল্যভাৱে মনৰ ভাৱ প্ৰকাশ কৰি এনেধৰণে চিঠি প্ৰদান কৰা হৈছিল। আৰু যি কি নহওক ছাত্ৰ ছাত্ৰীসকল, এই পাঠটি আমি আজি আলোচনা কৰিম। এতিয়া আমি কিতাপখন পঢ়িছোঁ। মৰমৰ নিয়ৰ মোৰ মৰম লবা,
বহু দিনৰ মূৰত তোমালৈ লিখিলোঁ, তোমাৰ মাৰা দেউতাৰক মোৰ সেৱা জনাইছোঁ, নৱ ভাইটিকো মোৰ মৰম যাচিছোঁ। ইয়াত প্ৰথমে সম্বোধন কৰি মুকুটে নিয়ৰলৈ যিখন চিঠি লিখিছে তাত তেওঁ মৰম নিবেদিছে নিজৰ বহুদিন লগ নোপোৱা বন্ধুলৈ, তেওঁৰ মাক দেউতাকলৈ, তেওঁৰ ভাইটিয়েকলৈ নিজৰ মনৰ কথা প্ৰকাশ কৰি প্ৰথমে সম্বোধন জনাইছে মৰম লগা বুলি। তোমাক আজি এটা সুখবৰ দিওঁ, আমাৰ অঞ্চলটোৰ বহুদিনে আশা পূৰ কৰি গাঁৱত এটা পুথিভঁৰাল স্থাপিত হৈছে। পুথিভঁৰালটোৰ নাম ৰখা হৈছে জোনাক। ই আমাৰ সকলোৰে মনৰ আকাশ পোহৰাই তুলিব বুলি আশা কৰিছোঁ। মই আগতে কৈছোঁ, মুকুটহেতৰ গাঁৱত এটা পুথিভঁৰাল স্থাপিত কৰিছে। বিভিন্ন ধৰণৰ কিতাপ থাকিব, গ্ৰন্থ থাকিব, যিখিনি কিতাপৰ যোগেদি ইজনে সিজনৰ কথা বুজি পাম, বাহিৰৰ দেশৰ কথা বুজি পাম, বিভিন্ন ধৰণৰ আমি কথা শিকিবলৈ পাম, জানিবলৈ পাম, এইবিলাকৰ বিষয়লৈ এটা পুথিভঁৰাল স্থাপন কৰা হৈছে বুলি তেওঁ প্ৰকাশ কৰিছে। কিয়নো ইয়াত বহুতো কিতাপ থাকিব, সেইবিলাক পঢ়ি আমি বিভিন্ন দিশৰ জ্ঞান অৰ্জন কৰিব পাৰিম, নতুন নতুন কথা জানিব পাৰিম, নহয়নে বাৰু? তেওঁ বন্ধুবৰ্গক কৈছে, আমি এইবিলাক কথা যে জানিব পাৰিম, এটা পুথিভঁৰালত থকা বিভিন্ন গ্ৰন্থৰ আমি কিছুমান কথা জানিব পাৰিম, যিখিনি কথা নেকি আমি জনাই নাছিল, সেইখিনি কথা আমি সেই পুথিভঁৰালৰ কিতাপখিনিৰ পৰাই আমি জানিবলৈ বা বুজিবলৈ সুবিধা পাম বুলি তেওঁ প্ৰকাশ কৰিছে। আমাৰ গাঁৱৰে নীলকান্ত দাদাক ইয়াৰ পুথিভঁৰালি পাতিছে। তেওঁক সকলোৱে কিতাপৰ পোক বুলি কয়, কাৰণ তেওঁ কিতাপ পঢ়ি বেছি সময় কটায় আৰু কিতাপ পত্ৰবোৰ পৰিপাটিকৈ সজাই পৰাই ৰাখিব জানে। এতিয়া তোমালোকে এটা কথা লক্ষ্য কৰা যে গাঁৱৰ এজন ব্যক্তি নীলকান্ত, তেখেতক পুথিভঁৰালৰ ৰক্ষণাবেক্ষণৰ কাৰণে দায়িত্ব অৰ্পণ কৰিছে বুলি তেওঁ চিঠিখনত বা পত্ৰখনত উল্লেখ কৰিছে। আমাৰ গাঁৱৰ গাঁওবুঢ়া শ্ৰীযুত মাণিক চন্দ্ৰ বৰুৱাই পুথিভঁৰালটোৰ দুৱাৰ মুকলি কৰে। উদ্বোধনী ভাষণত শ্ৰী বৰুৱাই কয় যে পুথিভঁৰাল ল'ৰা বুঢ়া সকলো লোকৰ বাবে এটা অতি প্ৰয়োজনীয় অনুষ্ঠান। এই চিঠিখনত তেওঁ আৰু এটা কথা উল্লেখ কৰিছে যে গাঁৱৰ গাঁওবুঢ়াকো মতা হৈছিল সেই পুথিভঁৰালটো উদ্বোধন কৰিবলৈ বা উন্মোচন কৰিবলৈ, আৰু তেখেতে বহু মূল্যৱান বক্তৃতা তাত উদ্বোধনী ভাষণত ৰাখিছে বুলি তেওঁ প্ৰকাশ কৰিছে। তেওঁৰ নাম আছিল কি? শ্ৰীযুত মাণিক চন্দ্ৰ বৰুৱা। এতিয়া তোমালোকে এটা প্ৰশ্ন তাত উত্থাপন কৰিব পাৰা, গাঁওবুঢ়াজনৰ নাম কি আছিল? শ্ৰীযুত মাণিক চন্দ্ৰ বৰুৱা। মাণিক চন্দ্ৰ বৰুৱা কি আছিলে? গাঁওবুঢ়াজনৰ নাম মাণিক চন্দ্ৰ বৰুৱা। মই এইটো মুচি দিছোঁ। এই পুথিভঁৰাল বিভিন্ন স্তৰৰ শিক্ষানুষ্ঠানতো থকা উচিত। গাঁও পৰ্যায়ত গ্ৰাম্য পুথিভঁৰাল, জিলা পৰ্যায়ত জিলা পুথিভঁৰাল, ৰাজ্যিক পৰ্যায়ত ৰাজ্যিক পুথিভঁৰাল চৰকাৰৰ দ্বাৰা প্ৰতিষ্ঠা কৰা অনুষ্ঠান। তোমালোকে এটা লক্ষ্য কৰিবা যে এনেধৰণৰ পুথিভঁৰাল য'ত আমাৰ বিভিন্ন মূল্যৱান গ্ৰন্থ মজুত থাকে, তেনেকুৱা এটা ঘৰ ৰাজ্যিক পৰ্যায়ত বা জিলা পৰ্যায়ত বা গ্ৰাম্য অঞ্চলত আছে বুলি তেওঁ প্ৰকাশ কৰিছে, আৰু থকাটো উচিত বুলিও তেওঁ ভাবিছে। আৰু সকলোৱে অতীতৰ পৰা এই পুথিভঁৰালৰ প্ৰয়োজনীয়তা উপলব্ধি কৰি আহিছে। প্ৰসংগত প্ৰাচীন ভাৰতৰ নালন্দা বিশ্ববিদ্যালয়ৰ কথা উল্লেখ কৰিব পাৰি। এই পুথিভঁৰালটো অতি ডাঙৰ আৰু বিখ্যাত আছিল। তেওঁ আৰু এটা কথা উল্লেখ কৰিছে যে নালন্দা বিশ্ববিদ্যালয়, এই পুথিভঁৰালটো অতি ডাঙৰ আছিল বুলি কৈছে। নালন্দা বিশ্ববিদ্যালয়ত এটা ডাঙৰ পুথিভঁৰাল আছে, মানে কিতাপৰ ঘৰ আছে, যিটো বহুত ডাঙৰ আৰু বিখ্যাত বুলি কৈছে। এই অনুষ্ঠানত অৱসৰপ্ৰাপ্ত শিক্ষক শ্ৰীযুত কমল বৰুৱাই শিশু উপযোগী
10খন কিতাপ পুথিভঁৰাললৈ দান কৰে। তাৰ মাজত বিজ্ঞানৰ সৰু সৰু কথা 1 নামৰ কিতাপ এখনো আছে। আৰু এটা কি কথা উল্লেখ কৰিছে যে এই অনুষ্ঠানতে অৱসৰপ্ৰাপ্ত শিক্ষক শ্ৰীযুত কমল চন্দ্ৰ বৰুৱা শিশু উপযোগী 10খন কিতাপ পুথিভঁৰাললৈ দান কৰিছে। মানে যিটো পুথিভঁৰাল মুকুটহাটৰ গাঁৱত স্থাপন আছে, সেই মুকুটহাটৰ গাঁৱত শ্ৰী কমল চন্দ্ৰ বৰুৱাই 10খন কিতাপ দান কৰিছে। আনি মই পঢ়িলোঁ। কিতাপখন পঢ়ি বৰ ভাল লাগিল। তাৰ পৰা বহু কথা শিকিব পাৰিলোঁ। অৱশ্য এইখন দ্বিতীয় ভাগো আছে। এইখনৰ দ্বিতীয় ভাগো আছে। সেইখন পুথিভঁৰালটোৰ বাবে সংগ্ৰহ কৰিবলৈ মই পুথিভঁৰালী দাদাক খাটনি ধৰিছোঁ। তুমিও যেনে তেনে কিতাপ দুখন আনি পঢ়িবা দেই। সেই দুখনৰ পৰা বহুতো নতুন কথা জানিব পাৰিবা। এতিয়া বন্ধুলৈ আৰু এটা কথা অনুৰোধ কৰিছে যে এনেকুৱা কিতাপ এখন তেওঁ পঢ়িলে, বিজ্ঞানৰ সৰু সৰু কথা নামৰ কিতাপ এখন পঢ়িলে, আৰু তেনেকুৱা আৰু এখন কিতাপ আছে বুলি কৈছে। আৰু গাঁৱৰ যিজন মানে পুথিভঁৰালৰ ৰক্ষণাবেক্ষণৰ কাৰণে মানুহজন নিয়োগ কৰিছে, ব্যক্তিজন নিয়োগ কৰিছে, তেখেতক খাটনি ধৰিছে, মানে অনুৰোধ কৰিছে যে দ্বিতীয়খন সৰু সৰু কথাৰ, বিজ্ঞানৰ সৰু সৰু কথাৰ কিতাপখন যদি ক'ৰবাত পায় আনি তাক ৰাখিব লাগে, আৰু পালে ময়ো পঢ়িম বুলি তেওঁ বন্ধুসকলক জানিব দিছে। তোমালোকৰ গাঁৱত এইবুলি গ্ৰন্থমেলা পতাৰ কথা বাতৰি কাকতত পঢ়িবলৈ পাইছোঁ। তুমি কিবা নতুন কিতাপ কিনিছা নেকি? ইয়াত এটা কথা উল্লেখ কৰিছে যে মুকুটে কৈছে যে তোমালোকৰ গাঁৱত গ্ৰন্থমেলা এখন অনুষ্ঠান পতাৰ এটা সিদ্ধান্ত প্ৰকাশ কৰিছে বুলি বাতৰিত পাইছোঁ। আৰু তুমি তাৰ পৰা কিবা নতুন কিতাপ কিনিছা নেকি? যদি কিনিছা মোক জনাবাচোন। কিনিছা যদি জনাবাচোন বুলি তেওঁ সুধিছে। তোমাৰ পঢ়া শুনা কেনে চলিছে? মোৰ এক প্ৰকাৰ ভালেই। চিঠিৰ উত্তৰ দিবা। শেষত পুনৰ মৰমেৰে সামৰিলোঁ। ইতি তোমাৰ মৰমৰ বন্ধু বুলি তেওঁ সামৰণি মাৰিছে। ইয়াত তোমালোকে এটা কথা লক্ষ্য কৰিবা, লিখোঁতে প্ৰথমতে যি আৰম্ভণি কৰিছিলে শেষত পুনৰ তেওঁ মৰমেৰে সামৰিছে, আৰু তোমাৰ মৰমৰ বন্ধু বুলি তলত নিজৰ নামটো লিখিছে। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এখন চিঠিখন দেখিছা। চিঠি যেতিয়া লিখা হয় তেতিয়া দুটা কথা লক্ষ্য কৰিব লাগে। যেতিয়া চিঠিখন এনেধৰণে ভিতৰত ভৰাই দিয়া হয়, ভৰাই দিয়াৰ পাছত এই ওপৰত যালৈ প্ৰেৰণ কৰা হ'ব তেওঁৰ নামটো প্ৰতি বুলি লিখি ইয়াত তেওঁৰ নামটো দিয়া হয়, আৰু তেওঁৰ গাঁওখনৰ ঠিকনা দিয়া হয়, আৰু যোনে লিখিব তেওঁৰ নামটো দিয়া হয়, আৰু কিবা অসুবিধা হ'লে পুনৰ সেই ব্যক্তিজনলৈ ঘূৰি আহিবলৈ বুলি ইয়াত নিজৰ নাম উল্লেখ কৰি দিয়া হয়। ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকৰ পাঠটি মই বুজাই দিলোঁ। ইয়াৰ পাছত দ্বিতীয় পৃষ্ঠাত আছে ক্ৰিয়াকলাপ। এই প্ৰশ্নকেইটা তোমালোকক ইয়াত আছে মই জনাই দিছোঁ, আৰু তোমালোকে পাৰিলে নিজৰ বহীত লিখি ল'বলৈ চেষ্টা কৰিবা। ক, পাঠভিত্তিক ক্ৰিয়া। উত্তৰ দিয়া। ক, জোনাকৰ জেউতি পাঠটোত কোনে কালৈ চিঠি লিখিছিল? ইয়াত তোমালোকে লক্ষ্য কৰিবা, জোনাকৰ জেউতি নামৰ পাঠটিত মুকুটে নিয়ৰলৈ চিঠি লিখিছিল। খ নম্বৰ, চিঠিখনত লিখা ভাল খবৰটো কি? চিঠিখনত লিখা ভাল খবৰটো আছিল জোনাক নামৰ নামাকৰণেৰে এটা পুথিভঁৰাল স্থাপিত কৰা। গ, পুথিভঁৰালটোৰ নাম কি ৰখা হৈছিল? পুথিভঁৰালটিৰ নাম ৰখা হৈছিল জোনাক। পুথিভঁৰালীজনৰ নাম কি? তাৰ উত্তৰ হ'ব পুথিভঁৰালীজনৰ নাম আছিল নীলকান্ত। ঙ, পুথিভঁৰালটো কোনে উদ্বোধন কৰিছিল? উত্তৰ, পুথিভঁৰালটো শ্ৰীযুত মাণিকচন্দ্ৰ বৰুৱাদেৱে
উদ্বোধন কৰিছিল? প্ৰথম চ পুথিভঁৰাললৈ 10খন কিতাপ কোনে দান কৰিছিল? উত্তৰ, পুথিভঁৰাললৈ 10খন কিতাপ কমল বৰুৱাই দান কৰিছিল। দ্বিতীয় চ মুকুটে নিয়ৰক যেনে তেনে পঢ়িবলৈ কোৱা কিতাপ দুখনৰ নাম কি আছিল? মুকুটে যেনে তেনে নিয়ৰক পঢ়িবলৈ কোৱা কিতাপ দুখনৰ নাম আছিল বিজ্ঞানৰ সৰু সৰু কথা 1 আৰু বিজ্ঞানৰ সৰু সৰু কথা 2। বৰ্গীয় জ প্ৰাচীন ভাৰতৰ বিখ্যাত পুথিভঁৰালটোত থকা বিশ্ববিদ্যালয়খনৰ নাম কি? প্ৰাচীন ভাৰতৰ বিখ্যাত পুথিভঁৰালটোত থকা বিশ্ববিদ্যালয়খনৰ নাম আছিল নালন্দা বিশ্ববিদ্যালয়। ছাত্ৰ ছাত্ৰীসকল, আজিলৈ তোমালোকৰ পাঠৰ মূল বিষয়বস্তু মই শেষ কৰিছোঁ আৰু দ্বিতীয় পাঠত আমি যিখিনি প্ৰশ্ন ইতিমধ্যে থাকি গ'ল সেই থকা প্ৰশ্নখিনি পুনৰ লিখিবলৈ চেষ্টা কৰিম আৰু আজিলৈ সামৰণি মাৰিছোঁ। ধন্যবাদ। থেংক ইউ।